ভিডিঅ'ৰে আমি কেতিয়েগৈ লোকবাণী জাণিবা ভিডিঅ'ৰ এণ্ড পৰ্যন্ত দেখিব শেৰু অধিক লোকবী জাণি প্ৰথমে জানিবা লোকবাণী কণ আমি ভাষাৰ শৈলীগত সৌন্দৰ্য বৃদ্ধি পাইকে বহুত গুড়ি তাৎপৰ্যপূৰ্ণ বাক্যাংশ বা পদাংশ ব্যৱহৃত কৰি থওঁ বা ব্যৱহাৰ কৰি থওঁ যাফল কি ভাষাৰ শৈলীৰে সৌন্দৰ্য আছে এইগুড়িক আমি ক' কৰি থওঁ ন লোকবাণী কৈ থওঁ হ'লে বা প্ৰৱন বুলি কোৱা যায় কেতিয়ক লোকবাণী থ'লে আমি দেখা অলপ ধন বল মন তাৰ অৰ্থ হ'ল দৰিদ্ৰ লোকৰ চিন্তা অতি ভক্তি চোৰৰৰ লক্ষণ অৰ্থ হ'ল কাৰ্য হাসল উদ্দেশ্য ৰখি ওপৰক বিনম্ৰ ভাৱ দেখাই অতি তণ্টি কাটে অৰ্থাৎ আত্মীয় লোক শত্ৰুতা আচৰণ কৰিব অঠা কাঠিৰে পঢ়িবা বা অসুবিধা পঢ়িবা অঠা কাঠিৰে পঢ়িবা মানে কণ অসুবিধাৰে পঢ়িবা অলপ বিদ্যা ভয়ংকৰ অৰ্থাৎ সামান্য জ্ঞান প্ৰয়োগৰ পৰিণাম অকা নিস্তি ଅର୍ଥ ଅସୁବିଧା ସମୟରେ ନିୟମ ମାନି ଚଳିବା ସମ୍ଭବ ହୋଇନପାରେ ଅନ୍ଧ ଦେଶକୁ ଗଲି ଦର୍ପଣ ବିକି ତା ଅର୍ଥ ମୂର୍ଖଙ୍କ ଆଗରେ ତତ୍ତ୍ୱ କଥା କହିବା ଅଳସୁଆର ବାରବାଟୀ ଚାଷ ଅର୍ଥ ହେଉଛି ନିକମା ବା ଅଳସୁଆ ଲୋକର ବୃଥା ଆସ୍ଫାଳନ ଅଦା ବେପାରୀର ଜାହାଜ ମୂଲ୍ୟ ମାନେ ଅନଧିକାର ଚର୍ଚ୍ଚା କରିବା ଅତି ପରିଚୟ ଗୌରବ ନଷ୍ଟ ମାନେ ଅଧିକ ମିଳାମିଶାରେ ସମାନ ହ୍ରାସ ହୁଏ ଅନ୍ଧ ଥରେ ବାଡ଼ି ଭଜାଏ ଅର୍ଥାତ୍ ଅଭିଜ୍ଞତାରୁ ସତର୍କ ହେବା ধুমূলা অধুমূলা সমান যোন উৎকৃষ্ট আৰু নিকৃষ্টৰ বিচাৰ হে নাই আপে বঞ্চিলে বাপাৰ না অৰ্থাৎ অল কথা চিন্তা নকৰি নিজক ৰক্ষা কৰিব বা স্বাৰ্থপৰতা কু বুজাই আ বলদ মতে বিদ মানে বিপদক নিজে নিজে ডাঙি আনিবা আগত চঢ়েইকে বেচৰ বটা অৰ্থাৎ হাতকু জিনিছ আচাৰ পূৰ্ব উপযোগপাই প্ৰস্তুতি আকাশ কইীয়া চিলিকা মাছ মানে অস্ভৱ কথা কল্পনা কৰিব আখু কিয়ারি পশিয়া বা কৌশি কার্য উত্তম রূপে নির্ণয় করে নারা উড়িগেলা চড়াইর পরগণি বা অতি বৃদ্ধি একা মাঘকে শীত যায় না অর্থাৎ সুযোগ কিংবা দুর্জোগ কেবল থাক আসে না একা তুন্ডরে উষুনা অর্থাৎ জনক মুহে দুইটি বিপরীত কথা তাপরে ওট মুহে জিরা অর্থাৎ অধিক চাহুবা লোক খুব কম দেবা। তাৰপৰা অধ সাংগৰে বনভু বাই বা সমৰ্থ লোক সৈতে অসমৰ্থ লোক বাউা হেবা তাৰপৰা ঔষধ ৰাগৰে কাতিয়া কামুড়িবা অৰ্থাৎ প্ৰকৃত লোক বিৰোধীৰে কিছু নকৰি পাৰি অন্য় তাৰপৰা কংচাৰী ঘৰ পাৰা কু কুলাঢাওঁ ঢাওঁ অৰ্থাৎ প্ৰতূলতাৰে অভ্যস্ত ব্যক্তি সামান্য ভয় দেখাই কংক গোলিপাণি চুহা অৰ্থাৎ অসাধু লোক গোলমা পাৰ্থিতি সহায়ক হু কঁলা বিলেই কামুডে বা বিৰাডী কামুডে বুলি কয় লোককু সমসে হৈৰাণ কৰ আগৰে মূলা চোবাইবা যে কিছু বুজে নাহি তা আগৰে তত্ব বখাণিবা কাণি বিৰাডী কুজি অচৰকা উপেৰে ৰজা অৰ্থাৎ অধিক দুৰ্বল উপেৰে প্ৰভুত্ব দেখাই কাল ঠাৰ কাল মা জাণে মানে নিকটতম ব্যক্তি অন্য় ইংগিত বুজিবা কাহাৰ পুষনাশ কাহাৰ সৰ্বনাশ জাঙ্কৰ লাভ বেলেগ অন্য়ৰ ক্ষতি তাৰপৰা কূপমণ্ডুক অৰ্থাৎ সংকুচিত পৰিৱেশৰে বঢ়ি থকা ব্যক্তি কেও গাই গোবৰ অতি সামান্য বা তুচ্ছ খণ্ডা ধাৰৰে চালিব অৰ্থাৎ খুব সতৰ্কতাৰ সৈতে নিয়ম মানি কাম কৰিব খাই পতৰৰে ধূলি দেৱা অৰ্থাৎ জীৱিকাৰে বাধা দেৱা গাঁও কনিয়া চিঙাণিনা কি যে কোন নিজ অঞ্চলৰে সন্মান নাপায় ঘূষুৰিক পাচিলাক দলী অৰ্থাৎ অযোগ্য ব্যক্তিপাই উন্নত পৰিচৰ্যা তাৰপৰা ঘোডা ছটংকা দানা নটংকা কোনো জিনিছৰ ৰক্ষণাবেক্ষণ খৰচ জিনিছৰ মূল্য ঠাৰু অধিক হোৱা তাৰপৰা চকে গ'লে বাৰ হাত যথা সময় কাৰ্য নকলে বিভিন্ন কাৰণৰ কাৰ্য বিলম্বিত হোৱে কিঘ্ন ঘটে তাৰপৰা চাছতৰ তৰ বণিজ মঠ অৰ্থাৎ নিৰ্দিষ্ট কাৰ্য নিৰ্দিষ্ট সময়ৰে সম্পাদন কৰিব ব্যৱহাৰ হৈ থাকে তাৰপৰা দেখিবা চোৰ মন গণ্ঠিলিৰে অৰ্থাৎ চোৰ সৰ্বদা চোৰি কৰুবাৰ মানে দ্ৰব্য ধৰা পঢ়ি যোৱা ভয়ে শংকিত হৈকি থাকে তাপেৰে ছোট চাপৰ বেছি বিষ অৰ্থাৎ ক্ষুদ্ৰ মধ্য ভয়ংকৰ তাৰপৰা জোৰ জাৰ মূল্ত অৰ্থাৎ শক্তিশালী হি প্ৰভুত বিস্তাৰ কৈ ডেংগা মুৰে ঠেঙা মানে আগু লোকে দায়িত্ব বা বিপদ থাকে তাৰপৰা তিনি তুণ্ডৰে ছে কুকুৰ অৰ্থাৎ মিছ কথা অনেকাৰা বাৰম্বাৰ প্ৰকাশিত হলে সত্যপৰি বোধহে ঢোকে পি দণ্ডেজি অৰ্থাৎ কষ্টে মষ্টে বঞ্চি ৰ তুণ্ড বাইদ চহ্ৰকো মানে লোকমুখেৰে কথা বহু দূৰ প্ৰসৰি যায় বা প্ৰসাৰ হৈ যায় তেলীয়া মুৰে তেল অৰ্থাৎ দৰিদ্ৰ কুাহ নকৰি স্বচ্ছল ব্যক্তি সাহায্য কৰিব দেকে ফাংক নৈকে ফাংক অৰ্থাৎ বিভিন্ন স্থানৰ ভিন্ন চলনি বা প্ৰথা তাৰপৰা ধৰা কুৰা মণিবা মানে অতি গৰ্ভাৱ প্ৰদৰ্শন কৰিব ধীৰ পাণি পথৰ কাটে ধীৰস্থিৰ ভাৱে কাৰ্য কলে সফলতা মিলে নদেখিলাও ছপৰা অৰ্থাৎ অসম্ভৱ কথা কয় নৈৰে ঘৰ কৰি কুমীৰ সে কৰ্থাৎ অধীন হৈ মানে জেক অধীনৰে ৰ অধীন হৈ মুনিবে কলি এই পাৰ্থস্থিতিৰে নৈৰে ঘৰ কৰি কুম্ভীৰ সে কলীৰ লোকবাণী ব্যৱহাৰ কৰা যায় নাহি মামুঠাৰ কণামু ভাল অৰ্থাৎ কিছু নথা অপেক্ষা সামান্য থকা ভাল পাপধন প্ৰায় শীতৰে যায় অন্যায় অর্জিত ধন অযথায় বিনষ্ট হুয়ে পেট পোষ নাহি দোষ বঞ্চয় যেকোন বৃত্তি গ্রহণ করা পারে বসি খাইলে নৈবা সরে অর্থাৎ কেউ আমি ব্যবহার করি না যে অর্থ আসুব আলস্য সর্বনাশ করে তাপরে বসা ঠার কাশিবা ভাল মানে সবুলে কিছু না কিছু কাজে লাগি রাখা উচিত বহু লোকে মূষা মাৰি হোৱে নাই অৰ্থাৎ বহু লোক একাঠি হেলে সৰ ভিন্ন ভিন্ন মত যোগ কোনো নিষ্পতি নিযাই পাৰে নাই তাৰপৰা দেখিবা বেকৰ বেক বঢ়িলে মানে বহু বিপতি আছে অৰ্থাৎ শত্ৰুৰ সুবিধা বিপদৰ কাৰণ হু বা সৰিলে বেগুহ পোড়া অৰ্থাৎ স্বাৰ্থন আগ্ৰহ কমি যা জেছা কু তা মানে যেপৰি ব্যৱহাৰ দেখাইব তাতে অনুৰূপ ব্যৱহাৰ যেদেচে যায় সেইফল খায় সবুস্থান পাৰ্থিতি সৈতে খাপ খুৱাই চলিব লুচিছে না গোড় দুইটা দিশু যেতিয়া ঘোড়াইলে দোষ ধৰা পৰে শৈলা পুহৰ ভাগ নাহি অৰ্থাৎ কৰ্মকুণ্ঠ লোক জীৱনৰে হাৰি যায় সভাৰে হাণ্ডি ভাঙিবা মানে গুপ্ত কথা প্ৰকট কৰিব সিধা আঙুঠিৰে ঘি বাৰে সবু কাম সহজে হু নাহলিলা পাণিৰে গোড় ন দেবা অৰ্থাৎ গণ্ডগোলৰে নপচিবা হাত অলচি নিশ বংকা অৰ্থাৎ অলছু দুখ পায় হাতে মাখণ্ডে চালিবা ମାନେ ସାବଧାନ ହୋଇ କାମ କରିବା ଯେମିତି ଠାକୁରକୁ ସେମିତି ପୂଜା ମାନେ ବାଲି ରଗଡ଼ାକୁ ଚାଉଳ ଭଜା ଗୁଣ ଘେନିକି ଆଦର କରିବା ଯାହା ପୁଅକୁ ସାପ କାମୁଡ଼ିଥାଏ ସେ ପାଳଦୌଡ଼ି ଦେଖିଲେ ବି ଡରେ ବିପଦ ଭୋଗିଥିବା ଲୋକ ବିପଦର ଆଶଙ୍କାରେ ଅସ୍ଥିର ହୁଏ ବତେଇଦେଲା ବୁଦ୍ଧି ମାଗି ଆଣିଲା ତିଅଣ ଅର୍ଥାତ୍ କ୍ଷଣ ସ୍ଥାୟୀ ପୋଥିଗତ ବିଦ୍ୟା ପରହସ୍ତ ଧନ ନିଜେ ନ ଜାଣିଥିବା ବିଦ୍ୟା ବା ନିଜ ପାଖରେ ନ ଥାଇ ଅନ୍ୟ ପାଖରେ ଥିବା ଧନ কোন্যাগে নাই তাৰপৰা ধান পেটৰু বাৰুংগা জাত অৰ্থাৎ গুণৱতী মা ঠাৰ কুপুত্ৰ জন্ম তাৰপৰা তুসী দুই পত্ৰ বাছে বিছুতিপতি দুই পত্ৰ কুণ্ডাই হু প্ৰকৃত গুণ প্ৰাথমিক স্তৰৰু হি জনা পি যায় দেখিবা অকা নিয়ম নাচি অৰ্থাৎ অসুবিধা সময়ত নিয়ম মানি চলিব সম্ভৱ হৈ নপৰে তাৰপৰা অধৰ্ম বিত্ত বঢ়ে বহুত গলাবলৈ যায় মূল সৈতে পাপ বা অৰ্জিত ধন সমূল নষ্ট হে অমৃত হাণ্ডিৰে বিষ কণিকা সামান্য খৰাক অনেক ভুল কোনো নষ্ট কৰে আলু চখি আপোন মত আপে ৰখে নিজ সন্মান নিজ হাতৰে আলা দিয়ে তপৰ ফাডি দিয়ে ঈশ্বৰ দয়া কলে আশাতিত ফল মিলে আপোন শিঙৰে ভূঞ তাড়িবা অৰ্থাৎ নিজে নিজ কাম সমৰ্থ হোৱা উপৰ চিকণ ভিতৰৰ ফাফা মানে বাহাৰ সৌন্দৰ্য ঠাই ভিতৰে শূন্যতা থকা ঋষি জটা চিণ্ডাই অৰ্থাৎ ধৈৰ্যবান ব্যক্তি অত্যন্ত ক্ৰোধ প্ৰকাশ কৰিব এ মন খোজু থাকে যা কা প্ৰাপত হু তাহ অৰ্থাৎ সময় অনুযায়ী মন অনুসাৰে ফল মিলা কষ্ট কলে কৃষ্ণ মিলে সবু সিদ্ধি ৰ মূল হি কঠিন পৰিশ্ৰম অৰ্থাৎ কঠিন পৰিশ্ৰম কলে সবু মিপাৰিব কবিতুণ্ড মেণ্ডামুণ্ড মানে দৃঢ় বচন বা আশ বচন ଯେଉଁଟାକି ମୁନି ଋଷିଙ୍କ ଦ୍ୱାରା କୁହାଯାଏ କୋପେବର ନହେଲେ ତପେବର ମାନେ ଯେକୌଣସି ଉପାୟରେ କାର୍ଯ୍ୟ ହାସଲ କରିବା କୌରବଙ୍କର ଖାଇ ପାଣ୍ଡବଙ୍କ ଗାଈ କୌରବଙ୍କର ଖାଇ ପାଣ୍ଡବଙ୍କ ଚିନ୍ତା ଜଣଙ୍କଠାରୁ ସାହାଯ୍ୟ ପାଇବା ଓ କୃତଘ୍ନ ଭାବେ ଅନ୍ୟର କାମ କରିବା ଖଜୁରୀ ଗଛରେ କିଗୁଣ ଗାଇବି ଖରାପ ଲୋକର ପ୍ରତିଟି କର୍ମ ମୂଳରୁ ଖରାପ ଖଜୁରୀ ଗଛର କି ଗୁଣ ଗାଇବି ସେ ତ ମୂଳରୁ ପାହାଚ ପାହାଚ ଏଇଭଳି କୁହାଯାଏ ଖୋଳ ପର୍ବ ତ ମାର ମୂଷା ସାମାନ୍ୟ କାମ ପାଇଁ ବହୁ ଶ୍ରମ ଓ ଚେଷ୍ଟା ତାପରେ ଗୁଣ ଚିହ୍ନେ ଗୁଣିଆ ସୁନା ଚିହ୍ନେ ବଣିଆ ଗୁଣି ଗୁଣର ଆଦର କରେ ଘର ଦିଅ ନ ପୂଜି ପରଦିଅ ପୂଜିବା ଅର୍ଥାତ୍ ନିଜ ସଂସ୍କୃତିକୁ ଅବହେଳା କରି ଅନ୍ୟ ସଂସ୍କୃତିକୁ ଅନୁସରଣ କରିବା ତାପରେ ଯାନ୍ ଯାଉ ଥାଉ ସମାନ ବା ଯାନ୍ ଯାଉ ମାନ ଥାଉ ମାନେ ସମ୍ମାନ ବା ଇଜ୍ଜତ ଜୀବନଠାରୁ ବଢ଼ନ୍ତି ତା'ପରେ ଟେକା ହାତରୁ ଖସିଲେ ଅଣବାହୁଡ଼ା ଟେକା ଯଦି হাতু খচিলা ত'লে অণবাহুড়া অৰ্থাৎ থৈ ভুল হেলেধাৰি নাই ঢেংকিশা কথা ন জা ঢেংানা কথা কয় ঘৰ কথা ন জা দূৰদেশ কথা কয় তু যে মঠিবঠ সেই দৰগো কাঠ অৰ্থাৎ স্বভাৱ সহজেৰে বদলে নাই তুলসী দুই পত্ৰটো আছে বিছুৱাতি দুই পত্ৰ কুণ্ডাই হু প্ৰকৃত গুণ প্ৰাথমিক স্তৰৰু হি জনাপি থাকে তাৰপৰা দৈৱ দৌড়ি মণিষ গাই যেণিকি টানই তেতিয়াই অৰ্থাৎ বিধি নিৰ্দেশৰে বা ভাগ্যৰে যা থাই বুলি কোৱা যায় বিধি নিৰ্দেশৰে মণিষ পৰিচালিত ধান পেটৰু বালুঙা জাত গুণৱতী মা ঠাৰ কুপুত্ৰ জন্ম ধীৰ কথাৰে বৈৰি বছ নম্ৰ ব্যৱহাৰ দ্বাৰা সমস্ত বশীভূত বা আপোনাৰ কৰিহে নৈ শুকু বা বৃথা পৰিশ্ৰম বা বৃথা চেষ্টা কৰিব পুথীগত বিদ্যা পরহস্ত ধন মানে নিজে নজা বিদ্যা বা নিজ পাখে নথাই অন্য পাখ্যে আসি ন থাকে ফুল যোগু গভা পণ্ডিত যোগু সভা উভয় শোভাবর্ধক অটে দেলা বুদ্ধি ও মাগি আনিলা তিয়ণ উভয় ক্ষণস্থায়ী অটে ব্রহ্ম বিড়াইলে বেদ অর্থাৎ পণ্ডিত লোকর যেকোন কার্যক মহত্বপূর্ণ বলে ধরনে নেবা মানিলে ঠাকুর ন মানিলে পর্থর অর্থাৎ নিজের দৃষ্টিকোণ অনুসারে মান্যতা দেবা বা নদেবা তাপেৰে যত্ন কলে ৰত মিলে মানে অধ অৱশায় সফলতাৰ চাপি কাঠি অটে যেমি ঠাকুৰ সেই পূজা বাগড়া বাডা কোনো চাউল ভজা অৰ্থাৎ গুণ ঘেনিকি আদৰ কৰা যায় যাৰ যি গুণ তাক সেইভাগ আদৰ মি থাকে স্বৰ্গকু স্বৰ্গকু নিশুনি নাহি বড়োক উত্তৰ নাই অৰ্থাৎ ধনী বা প্ৰভাৱশা লোকক কথা কৈ নাই হলিলা পাণিৰে গোড় ন দেবা অৰ্থাৎ গণ্ডগোলৰে নপচিবা হাত অলছে নিশ বংকা মানে অলছু দুখ পায় আ এইভি ওড়ীয়া ভোকাবুলাৰী গ্ৰামাৰ জাণিবি এই ভিডিঅ'কু সবসক্ৰাইব কৰি নি চানেলোক